31ৰ পাৰ্টিয়ে হেক কৰি দিলে কাহানিও দ্বিতীয় হৈ নোপোৱা IITৰ ছাত্ৰীক। মেধাত আছিল অদ্বিতীয়। গুৱাহাটী IITত সুখ্যাতিৰে উত্তীৰ্ণ হৈছিল এটাৰ পাছত আনটো পৰীক্ষা। মাৰ্চত ইলেক্ট্ৰনিক ইঞ্জিনিয়াৰিঙৰ সৰ্বশেষ পৰীক্ষাৰ বহু আগতেই মাল্টিনেশ্যনেল কোম্পানীত কেইবা কোটি টকীয়া চাকৰিও ঠিক হৈ আছিল ছাত্ৰীগৰাকীৰ। 31 ডিচেম্বৰৰ পুৱা শেষবাৰৰ বাবে তেলেংগানাৰ ঘৰৰ পৰা গুৱাহাটী IITত উপস্থিত হৈছিল দুৰ্ভগীয়া ছাত্ৰীগৰাকী। বস্তু বাহানি থোৱাৰ পাছতে IIT হোষ্টেলৰ পৰা আৰম্ভ হৈছিল দুৰ্ভগীয়া ছাত্ৰীগৰাকীৰ শেষ যাত্ৰা, লগত আন এগৰাকী ছাত্ৰী আৰু দুজন ছাত্ৰ। তেলেংগানাৰ 4 ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী চহৰলৈ অহাৰ বাটতে অনলাইনত 9,000 টকাৰে বুকিং কৰিছিল ৰুদ্ৰাক্ষ মলৰ 100 পাবৰ এণ্ট্ৰি পাছ। 31ৰ নিশা 8:30 100 পাবত প্ৰৱেশ কৰিছিল IIT গুৱাহাটীৰ দুগৰাকী ছাত্ৰী আৰু দুজন ছাত্ৰ। তাৰ পাছত 31ৰ মায়াবী নিশাত ডুব গৈছিল 4 জন। সুন্দৰী, সুৰা আৰু সংগীত, লগত উত্তম নৃত্য। কুণ্টলকত পুৰণি বছৰে বিদায় মাগিলে গমেই নাপালে IIT গুৱাহাটীৰ 4 ছাত্ৰ ছাত্ৰীয়ে। পাৰ্টি চলি থাকোঁতেই 11:20 পল্টন বজাৰৰ হোটেল চিটি পেলেচত 2টা কোঠাও বুক কৰিলে ছাত্ৰ ছাত্ৰীৰ দলটোৱে। খুৰাৰ ৰাগি লগা 4 মেধাৱী ছাত্ৰ ছাত্ৰীয়ে মাজনিশা 1:35 উপস্থিত হৈছিল হোটেল চিটি পেলেচত। নতুন বছৰৰ প্ৰথমটো পুৱা 7:20 হোটেলৰ 202 নম্বৰ কোঠাৰ বিচনাত অচেতন অৱস্থাত বান্ধৱীক দেখি হোৱা দোৱা লগাইছিল IIT গুৱাহাটীৰ আনগৰাকী ছাত্ৰীয়ে। মাৰ্চত 8ম ছেমিষ্টাৰৰ পৰীক্ষাৰ বাবে সাজু হৈছিল ছাত্ৰীগৰাকী। কিন্তু 31ৰ নিশাই শেষ কৰি দিলে পৰিয়ালটোৰ সকলো সপোন। এই ঘটনাৰ পাছত সকলোৰে মুখে মুখে এতিয়া এটাই প্ৰশ্ন, এক্সৰ পাবত ড্ৰাগছৰ নিচা লৈছিল নেকি IIT গুৱাহাটীৰ 4 ছাত্ৰ ছাত্ৰীয়ে? পল্টন বজাৰ আৰক্ষীয়ে গোপনে ৰখা 3 ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য পৰীক্ষাৰ প্ৰতিবেদনত নিশ্চিতভাৱে আছে এই প্ৰশ্নৰ উত্তৰ। ছাত্ৰীগৰাকীৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনতো ওলাব ড্ৰাগছ ব্যৱহাৰ কৰা নকৰাৰ তথ্য। লগে লগে প্ৰমাণ হ'ব IIT গুৱাহাটী ড্ৰাগছে চানি ধৰাৰ দীৰ্ঘদিনীয়া অভিযোগ। লঠিয়া বাগিচাৰ নৈ পাৰত সঘনাই টিঘিল খিলাই ফুৰা ড্ৰাগছ পেডলাৰক নাকি লগাব পাৰিবনে উত্তৰ গুৱাহাটীৰ আৰক্ষীয়ে? উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্যৰ সহযোগত হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। থাৰ্টি ফাৰ্ষ্টৰ পাৰ্টিয়ে শেষ কৰি দিলে কাহানিও দ্বিতীয় হৈ নোপোৱা IITৰ ছাত্ৰীক। মেধাত আছিল অদ্বিতীয়। গুৱাহাটী IITত সুখ্যাতিৰে উত্তীৰ্ণ হৈছিল এটাৰ পাছত আনটো পৰীক্ষা। মাৰ্চত ইলেক্ট্ৰনিক ইঞ্জিনিয়াৰিঙৰ সৰ্বশেষ পৰীক্ষাৰ বহু আগতেই মাল্টিনেশ্যনেল কোম্পানীত কেইবা কোটি টকীয়া চাকৰিও ঠিক হৈ আছিল ছাত্ৰীগৰাকীৰ। 31 ডিচেম্বৰৰ পুৱা শেষবাৰৰ বাবে তেলেংগানাৰ ঘৰৰ পৰা গুৱাহাটী IITত উপস্থিত হৈছিল দুৰ্ভগীয়া ছাত্ৰীগৰাকী। বস্তু বাহানি থোৱাৰ পাছতে IIT হোষ্টেলৰ পৰা আৰম্ভ হৈছিল দুৰ্ভগীয়া ছাত্ৰীগৰাকীৰ শেষ যাত্ৰা, লগত আন এগৰাকী ছাত্ৰী আৰু দুজন ছাত্ৰ। তেলেংগানাৰ 4 ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী চহৰলৈ অহাৰ বাটতে অনলাইনত 9,000 টকাৰে বুকিং কৰিছিল ৰুদ্ৰাক্ষ মলৰ 100 পাবৰ এণ্ট্ৰি পাছ। 31ৰ নিশা 8:30 100 পাবত প্ৰৱেশ কৰিছিল IIT গুৱাহাটীৰ দুগৰাকী ছাত্ৰী আৰু দুজন ছাত্ৰ। তাৰ পাছত 31ৰ মায়াবী নিশাত ডুব গৈছিল 4 জন। সুন্দৰী, সুৰা আৰু সংগীত, লগত উত্তম নৃত্য। কুণ্টলকত পুৰণি বছৰে বিদায় মাগিলে গমেই নাপালে IIT গুৱাহাটীৰ 4 ছাত্ৰ ছাত্ৰীয়ে। পাৰ্টি চলি থাকোঁতেই 11:20 পল্টন বজাৰৰ হোটেল চিটি পেলেচত 2টা কোঠাও বুক কৰিলে ছাত্ৰ ছাত্ৰীৰ দলটোৱে। খুৰাৰ ৰাগি লগা 4 মেধাৱী ছাত্ৰ ছাত্ৰীয়ে মাজনিশা 1:35 উপস্থিত হৈছিল হোটেল চিটি পেলেচত। নতুন বছৰৰ প্ৰথমটো পুৱা 7:20 হোটেলৰ 202 নম্বৰ কোঠাৰ বিচনাত অচেতন অৱস্থাত বান্ধৱীক দেখি হোৱা দোৱা লগাইছিল IIT গুৱাহাটীৰ আনগৰাকী ছাত্ৰীয়ে। মাৰ্চত 8ম ছেমিষ্টাৰৰ পৰীক্ষাৰ বাবে সাজু হৈছিল ছাত্ৰীগৰাকী। কিন্তু 31ৰ নিশাই শেষ কৰি দিলে পৰিয়ালটোৰ সকলো সপোন। এই ঘটনাৰ পাছত সকলোৰে মুখে মুখে এতিয়া এটাই প্ৰশ্ন, এক্সৰ পাবত ড্ৰাগছৰ নিচা লৈছিল নেকি IIT গুৱাহাটীৰ 4 ছাত্ৰ ছাত্ৰীয়ে? পল্টন বজাৰ আৰক্ষীয়ে গোপনে ৰখা 3 ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য পৰীক্ষাৰ প্ৰতিবেদনত নিশ্চিতভাৱে আছে এই প্ৰশ্নৰ উত্তৰ। ছাত্ৰীগৰাকীৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনতো ওলাব ড্ৰাগছ ব্যৱহাৰ কৰা নকৰাৰ তথ্য। লগে লগে প্ৰমাণ হ'ব IIT গুৱাহাটী ড্ৰাগছে চানি ধৰাৰ দীৰ্ঘদিনীয়া অভিযোগ।
লঠিয়া বাগিচাৰ নৈপাৰত সঘনাই টিঘিল খেলাই ফুৰা ড্ৰাগছ পেডলাৰক নাকি লগাব পাৰিবনে উত্তৰ গুৱাহাটীৰ আৰক্ষীয়ে? উত্তৰ গুৱাহাটীৰ পৰা ৰন্টু বৈশ্যৰ সহযোগত হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।